ভাৰতৰ মিছন চন্দ্ৰযান টু ইছৰোৱে ঘোষণা কৰিলে ভাৰতৰ মিছন চন্দ্ৰযান টুৰ বিষয়ে 15 জুলাইত আৰম্ভ হ'ব মিছন চন্দ্ৰযান টুৰ নিশা 2:51 আৰম্ভ হ'ব এই অভিযান বুধবাৰে ইছৰোৰ অধ্যক্ষ ডক্টৰ কে শিৱমে আনুষ্ঠানিকভাৱে ঘোষণা কৰে সমগ্ৰ মিছনৰ বিষয়ে As this the whole country is waiting for the when did the Chandrayaan 2 mission yes ISRO has slipped many times now ISRO has firmed up that type date of launch it is July 15 early morning 2:51 is the time of that Chandrayaan mission চন্দ্ৰযানটোৰ বিশেষত্বসমূহ ৰবটটোৰ ওজন 3290 কিলোগ্ৰাম ৰবটে চন্দ্ৰৰ ফটো লোৱাৰ মাত্ৰ 15 মিনিটৰ ভিতৰতে পৃথিৱীত লাভ কৰিব সকলো তথ্য সূৰ্যৰ পোহৰতে কাৰ্যক্ষম হৈ থাকিব ৰবটটো অহা 15 জুলাইত মিছন আৰম্ভ কৰাৰ পাছতে 6 ছেপ্টেম্বৰত চন্দ্ৰৰ দক্ষিণ অংশত অৱতৰণ কৰিব চন্দ্ৰযান 2 ৰিপৰ্ট টাইমিং